মাথুৰ বিষয়ে যেতিয়া জন্ম হৈছিল মনত যেতিয়া কথা পাতিছিলোঁ তেতিয়া এনেকুৱা ধৰণৰ এটা কথা ভাবিছিলোঁ যে এখন ৰেষ্টুৰেণ্ট খুলিম ৰেষ্টুৰেণ্ট খুলিলে এই কথাটো সকলোকে কৈছোঁ আপোনাকো কৈছোঁ যে আহিব এটা ইউথ স্পেচ হ'ব বা সকলো আহিব ইয়াৰ আড্ডা দিব নতুন নতুন ধাৰণাৰ জন্ম হ'ব আমাৰ ভাষাত নতুন নতুন শ্লোগানৰ জন্ম হ'ব কিন্তু তাৰ লগতে মানুহক কিছুমান সাহিত্যিক সাংস্কৃতিক দিশত কিছুমান সামাজিক দিশত সৰু সৰু কাম কৰিবলৈ যদি এটা স্পেচ দিব পাৰোঁ সেইটো আমি ইচ্ছা প্ৰকাশ কৰিছিলোঁ আচলতে আমি সেইটো নমস্কাৰ পৰিতোপৰে এটা বিশেষ প্ৰতিবেদনলৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ পাছফালে এটা শ্লোগান আছে গৈ থকা বন্ধু উভতিনো কলৈ যাবা এয়া এটা শ্লোগান আৰু এই শ্লোগান শব্দটোৰ আঁৰলৈ এই প্ৰতিবেদনটো আৰম্ভ কৰা হৈছে যোৰহাটৰ তিনিজনকৈ শিক্ষিত যুৱক আৰু এই শিক্ষিত যুৱককেইজনে আৰম্ভ কৰিছে এটি শ্লোগানৰ এই শ্লোগান কি হয় এই শ্লোগান এক অনুষ্ঠান নে এই শ্লোগান একমাত্ৰ কেফে কেনেধৰণেৰে কাম কৰিছে এই শ্লোগানে কেনেধৰণৰ পৰিৱেশ প্ৰদান কৰিছে এই শ্লোগানে আৰু শ্লোগানৰ সবিশেষ তথ্য লৈ আমি এই প্ৰতিবেদনটি প্ৰস্তুত কৰি উলিয়াইছোঁ আহক চাওঁ শ্লোগানৰ সবিশেষ আড্ডা এই আড্ডাত কত কি নোলায় জীৱনৰ পোৱা নোপোৱাৰ হিচাপ কৰিব লগা কামবোৰ মনৰ ভাৱবোৰ হেৰাই যোৱা সময়ৰ স্মৃতি কিছু আক্ষেপ কিছু সপোন একাপ চাহ আৰু প্ৰিয় বন্ধুৰে বহা সেই আড্ডাত সজীৱ হয় জীৱনৰ কঠুৱা বাটত হেৰাই যোৱা সুখ তেনে এক আড্ডাতে হঠাৎ মনলৈ অহা এটি শ্লোগান গৈ থকা বন্ধু উভতিনো কলৈ যাবা এই শ্লোগান ৰাজপথৰ নহয় এয়া শ্লোগান সময় সলনি কৰাৰ সময়ৰ ঢৌত উটি ভাহি নোযোৱা তিনিজন বন্ধু তিনি বন্ধুৰ আড্ডাত জন্ম হোৱা এই শ্লোগান এতিয়া এটা অনুষ্ঠান গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা সাংবাদিকতাৰ পাঠ্যক্ৰম গ্ৰহণ কৰা সুব্ৰত দত্ত তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা সাংবাদিকতাৰ পাঠ্যক্ৰম গ্ৰহণ কৰা দেৱব্ৰত গগৈ জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰা চিন্ময় জ্যোতি গগৈৰ সপোনৰ ফচল এই শ্লোগান শ্লোগান কি শ্লোগান এক অনুষ্ঠান প্ৰথমে কেফেৰ ৰূপে আৰম্ভ কৰা এই শ্লোগানত আপুনি পাব এটা সপোন ৰচাৰ পৰিৱেশ প্ৰিয় কিতাপখনৰ পাত লুটিওৱাৰ আনন্দ শ্লোগানৰ চোতালত আপুনি জীয়াব পাৰিব বন্ধুৰে মিলি শৈশৱ জি চোৱাৰ সুবিধা এই কেফেখনত খাদ্যৰ তালিকাখন পাছত আহে ইয়ালৈ আপুনি এবাৰ আহিলে লাভ কৰিব এক সন্মোহন শক্তি যি শক্তিয়ে আপোনাক আপোনাৰ দিশে সন্মোহিত কৰিব সন্মুখতে থকা আইনাখনৰ প্ৰতিবিম্বই এবাৰ আপোনাক সোঁৱৰাব আপোনাৰ এই কথা শিক্ষা সংস্কৃতিৰ নগৰী যোৰহাটৰ এক নিৰিবিলি পৰিৱেশত আজিও এইকেইজন শিক্ষিত যুৱকে জীয়াই ৰাখিছে অতীতৰ যোৰহাট য'ত আড্ডা বহে সপোনৰ সংগীতৰ শিক্ষাৰ কৰ্মৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কুইজ প্ৰতিযোগিতা সংগীত অনুষ্ঠান আৰু কটকী এওঁলোকে নতুনকৈ সংযোজিত কৰিছে এটি বিশেষ সুবিধাৰ য'ত আপুনিও আপোনাৰ চোতালখনতেই আৰম্ভ কৰিব পাৰিব আড্ডাৰ শ্লোগান ফিনিক্সৰ দৰে পাখিমেলা শ্লোগান উৰি থাকক প্ৰজন্মৰ পৰা প্ৰজন্মলৈ আড্ডাৰ পৰাই আচলতে প্ৰত্যেকটো বস্তু জন্ম হয় গতিকে শ্লোগানৰ জন্ম কেইজনমান আমি বন্ধুবৰ্গৰ মাজত এটা আলোচনা চলি থাকোঁতে শ্লোগানৰ জন্ম হৈছিল আমি যেনেকৈ ধৰণে অলপ ব্যতিক্ৰম আমি ভাবিছিলোঁ এই মডেলটো এটা ব্যতিক্ৰমভাৱে ভবা আচলতে এটা লাইন এটা ব্যতিক্ৰমভাৱে ভবা ধাৰণা এটা আমি ৰাইজক আহ্বান জনাইছোঁ যে আমি এইটো হয় শ্লোগানৰ ফ্ৰেঞ্চাইজ আমি মানে ৰাইজক আৰু মোৰ ভাল লাগিছে যে প্ৰথমবাৰৰ বাবে আমি এইটো বস্তু আগবঢ়াৰ পিছত আপোনাৰ ওচৰতে প্ৰথম আজি মুকলিভাৱে ৰাজহুৱাভাৱে আচলতে কোৱা হৈছে বহুতেই এটা স্পেচৰ অভাৱত বা এটা মূলধনৰ অভাৱত কেপিটেলৰ অভাৱত এখন ৰাস্তাৰ কাষত ডাঙৰ চিকিউৰিটি দি পেলাই এখন ৰেষ্টুৰেণ্ট খোলাৰ সপোন থকাৰ পিছতো তেওঁলোক পিছমুখী আহিবলগীয়া হয় মানে তেওঁলোকে সক্ষম হৈ নুঠেগৈ সেইটো সাফল্যমণ্ডিত কৰে আমি তেওঁলোকক অনুৰোধ জনাইছোঁ যে এই দুবছৰে আমাক যিখিনি শিকালে এই দুবছৰত যিখিনি আমাৰ অভিজ্ঞতা হ'ল তাৰ পৰা আমি আপোনালোকক সকলো সহায় কৰিম যদি আপোনালোকৰ ঘৰতো তেনেকুৱা স্পেচ আছে যে আপোনালোকৰ ঘৰ টাউনৰ পৰা বহুত বেছি দূৰত নহয় মানে 20 কিলোমিটাৰ দূৰত নহয় আৰু যদি 4-5 কিলোমিটাৰ দূৰত আপোনাৰ ঘৰত যদি দুটা ৰুম আছে আপোনাৰ যদি এখন ডাঙৰ চোতাল আছে তাকো আমি এখন ধুনীয়া শ্লোগান কেফেলৈ পৰিৱৰ্তন কৰিব ৰূপান্তৰিত কৰিব পাৰোঁ